অসমৰ ভয়াবহ বানপানী আৰু গৰাখহনীয়াৰ সমস্যাৰ প্ৰতি কেন্দ্ৰীয় চৰকাৰৰ অৱহেলাৰ মনোভাৱৰ বিৰুদ্ধে বিশ্বনাথত প্ৰতিবাদী কাৰ্যসূচী। মঙলবাৰে উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুৰ বিশ্বনাথ জিলা সমিতিয়ে ৰূপায়ণ কৰে অৱস্থান ধৰ্মঘট কাৰ্যসূচী। ভয়াবহ বানপানী আৰু গৰাখহনীয়াৰ সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰা, গৰাখহনীয়াত ভূমিহীন হোৱাসকলক ভূমি আৰু গৃহ আবণ্টন দিয়া, ৰাজ্যৰ শেহতীয়া বানত মৃত্যু হোৱা লোকসকলৰ নিকটাত্মীয়ক 20 লাখ টকাৰ আৰ্থিক সাহাৰ্য তথা চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা কৰাৰ দাবীত সংগঠনটোৰ এই কাৰ্যসূচী। অসমৰ ৰাইজৰ আৰু দল সংগঠনৰ এটা বিপুল দাবী, দীৰ্ঘদিনীয়া দাবী আছিল যে অসমৰ বানপানী সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিব লাগে, গৰাখহনীয়া সমস্যাৰ বৈজ্ঞানিক পদ্ধতিৰে সমাধান কৰিব লাগে। কিন্তু দেখা গ'ল যে ভাৰত স্বাধীন হোৱাৰ পিছত কংগ্ৰেছ চৰকাৰে হওক, বিজেপি চৰকাৰে হওক, যাকে আমি দিল্লীৰ মস্তদলৈ পঠিয়াইছোঁ, কিন্তু অসমৰ যি এক জ্বলন্ত সমস্যা, এক উগ্ৰতম সমস্যা বানপানী সমস্যা, আজিলৈকে কিন্তু স্থায়ী সমাধানৰ বাবে কোনো চৰকাৰে কিন্তু আজিলৈকে ব্যৱস্থা কৰা দেখা নগ'ল। তো যাৰ পৰিপ্ৰেক্ষিতে শেহতীয়া যি বান হৈ গ'ল তাতে 21জনকৈ লোকে আপোনাৰ মৃত্যুবৰণ কৰিবলগা হৈছে, জীৱ জন্তু তাতে মৃত্যুবৰণ কৰিবলগা হৈছে। কিন্তু দেখিছোঁ কেন্দ্ৰীয় চৰকাৰৰ কোনো কাণসাৰ নাই। আনকি আমি অসমৰ পৰা যিসকল সাংসদক আমি নিৰ্বাচন কৰি পঠিয়াইছোঁ, তেওঁলোকে অসমৰ এই বানপানী সমস্যাক দিল্লীৰ দৰবাৰত পৰা তেওঁলোকে মানে সফল ৰূপায়ণ কৰিবলৈ দিল্লীত তেওঁলোকে অসমৰ এই সমস্যাসমূহক মানে সম্পূৰ্ণভাৱে মানে কথা ক'বলৈ, সংসদত কথা ক'বলৈ তেওঁলোকে সামৰ্থ হোৱা নাই। এই কাৰ্যসূচীৰ অন্তত নেমচুৱে বিশ্বনাথ জিলা উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰী আৰু প্ৰধানমন্ত্ৰীলৈ স্মাৰক পত্ৰও প্ৰেৰণ কৰে। বিশ্বনাথৰ পৰা কাজী জেইদুল ইছলামৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।